কাইলৈ বন্ধ থাকিব গুৱাহাটীৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান। কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চৰ ঘোষণা। সমগ্ৰ দেশতে এতিয়া জয় শ্ৰী ৰামধনি। ৰাজপথৰ পৰা মন্দিৰলৈ, শ্বপিং মলৰ পৰা পদপথলৈ, সকলোতে কেৱল জয় শ্ৰী ৰামধনি। জয় শ্ৰী ৰামধনিৰে মুখৰিত সমগ্ৰ দেশ। কেৱল দেশত নহয় বিদেশৰ ভূমিতো গুঞ্জৰিত হৈছে জয় শ্ৰী ৰামধনি। কাইলৈ অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ। সমগ্ৰ দেশবাসীৰ এতিয়া দৃষ্টি নিবদ্ধ হৈ পৰিছে ৰাম জন্মভূমি অযোধ্যাত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশ ল'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱত আৰু 22 জানুৱাৰীৰ পিছতে সাধাৰণ ভক্তৰ প্ৰদৰ্শনৰ বাবে মুকলি হ'ব ৰাম মন্দিৰ। পুৱা সংবাদমেলযোগে ৰাজ্যৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ ৰখাৰ আহ্বান জনাইছিল অসমৰ মুখ্যমন্ত্ৰীয়ে। আৰু অসমৰ মুখ্যমন্ত্ৰীৰ আহ্বানলৈ সঁহাৰি কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চৰ কাইলৈ বন্ধ থাকিব গুৱাহাটীৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ বাবে সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ সিদ্ধান্ত কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চৰ। News Desk Report, News 13.